নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা 10 দিন অতিক্ৰম হবলৈ গৈ আছে আৰু এতিয়াও সেই অভিশপ্ত নিৰ্মীয়মান কুৰংগটোত আবদ্ধ হৈ আছে 41 জন শ্ৰমিক তাৰে দুজন কোকৰাজাৰ জিলাৰ আৰু তেওঁলোকক উদ্ধাৰ কৰিবলৈ সকলো চেষ্টা বৰ্তমানেও চলি আছে কিন্তু কেতিয়া তেওঁলোক উদ্ধাৰ হ'ব এই কথা নিশ্চিতভাৱে কোনেও যি সকল যি প্ৰতিষ্ঠানসমূহ উদ্ধাৰ কাৰ্য জড়িত কোনেও ক'ব পৰা নাই আজিৰ দিনটোৰ ভাল খবৰটো হৈছে আজিৰ দিনটোত তেওঁলোকৰ কিছু ভিডিঅ সংগ্ৰহ কৰিব পৰা গল যি এক 6 ইঞ্চিৰ পাইপ সংলগ্ন কৰা হৈছিল সেই পাইপেদি কেমেৰা প্ৰেৰণ কৰা হ'ল আৰু সেই কেমেৰাৰ যোগেদি কিছু ভিডিঅ সংগ্ৰহ কৰিব পৰা গল আৰু ভিডিঅ দেখা পোৱা গৈছে সেই 41 জন শ্ৰমিক তেওঁলোকে যি হেলমেট হালধীয়া হেলমেট পৰিধান কৰি বা হালধীয়া জেকেট পৰিধান কৰি বৰ্তমানেও কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ সেই টানেলটোত সুকলমে আছে এতিয়া দুটা কথা তেওঁলোক যদিহে উদ্ধাৰ কাৰ্য কিছু বিলম্ব হয় বা তেওঁলোক বাহিৰলৈ ওলাই আহিবলৈ কিছু সময় লাগে কেনেকৈ তেওঁলোকে সময় অতিবাহিত কৰিব প্ৰথম কথা দ্বিতীয় প্ৰশ্নটো হৈছে উদ্ধাৰ কাৰ্য কেনেদৰে বৰ্তমান চলিব কাৰণ দুটা পৰ্যায়ৰ দুটা ফেজৰ উদ্ধাৰ কাৰ্য উদ্ধাৰ অভিযান বিফল হৈছে তৃতীয়টো ফেজ থাৰ্ড ফেজ উদ্ধাৰ কাৰ্যৰ আৰম্ভ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সংস্পৰ্শত আছে টেলিফোনত বাৰ্তালাপ কৰি আছে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ সৈতে বহুকেইটা প্ৰতিষ্ঠান কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত বা ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান সম্পূৰ্ণ এই অভিযানটোত জড়িত হৈ পৰিছে দিন বাগৰি গৈছে কিন্তু ভাল খবৰটো এইটোৱেই আজি যিডাল পাইপৰ মই কথা ক'লোঁ স্বয়ংচি ব্যাসৰ সেই পাইপেদি কিছু বিগত সময়ত তেওঁলোকক শুকান খাদ্য প্ৰেৰণ কৰা হৈছিলে বাদাম ইত্যাদি এতিয়া কিছু খিচিৰি বা অন্যান্য ছলিড ফুড তেওঁলোকক প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ পৰাও কিছু সঁহাৰি পোৱা গৈছে মই যদি কিছু বিশ্লেষণ কৰোঁ প্ৰিয় দৰ্শক মোৰ ফালে এইটো এনিমেটেড ভিডিঅ' প্ৰতীকীস্বৰূপ এটা ভিডিঅ' আমি প্ৰস্তুত কৰি লৈছোঁ এনিমেশ্যন প্ৰস্তুত কৰি লৈছোঁ ভিডিঅ'টোত আপোনালোকে দেখা পাইছে নিৰ্মীয়মান সুৰংগ চাৰিধাম সংযোগী যি ৰাষ্ট্ৰীয় ঘাইপথ পৰিকল্পনাৰ এই সুৰংগটো অংশবিশেষ সুৰংগৰ এই চাইডটো এইফালে আছে চিল্কিয়াৰা আৰু আনটো ফালে আছে বাৰকোট এইফালে চিল্কিয়াৰা আৰু আনটো ফালে বাৰকোট চিল্কিয়াৰা ফালেদি সুৰংগটো নিৰ্মাণৰ কাৰ্য চলি আছিল ওপৰে তলে পাহাৰ এইফালেও পাহাৰ ওপৰতো পাহাৰ আৰু সৰু চাৰিওফালে পাহাৰ থকাৰ কাৰণে সুৰংগটো খননৰ এক প্ৰয়োজনীয়তা আহি পৰিছিল প্ৰথমতে খনন কৰা হৈছিল তাৰপিছত লাইনিং কৰা হৈছিল অৰ্থাৎ সুৰংগটো সংস্থাপিত কৰা হৈছিল বা সেই স্থানক সেই পাইপডালক সুৰংগৰ শ্বেপ দিয়া হৈছিল আৰু এই সুৰংগটোতে আবদ্ধ হৈ আছে প্ৰতীকী অৰ্থত আমি দেখুৱাব বিচাৰিছোঁ শ্ৰমিকসকল তেওঁলোকৰ ক্লাষ্ট্ৰফোবিয়া সদৃশ কোনো সমস্যাৰ সৃষ্টি হোৱা নাই তেওঁলোকে অনায়াসে সুৰংগটো ঘূৰিব পকিব পাৰিছে খোজকাঢ়িব পাৰিছে বা যি নিৰ্দিষ্ট স্থানত তেওঁলোকে আৰামেই কৰক বা শোৱাৰ যি চেষ্টা কৰক বা শোৱাৰ ব্যৱস্থাই সকলো ধৰণৰ ব্যৱস্থাসমূহ তেওঁলোকে কৰিব পাৰিছে আৰু সমান্তৰালকৈ যিহেতু ইলেক্ট্ৰিচিটি বিদ্যুতৰ সংযোগ আছে যেতিয়া সুৰংগ নিৰ্মাণ কৰা হয় বা সুৰংগ খনা হয় তেতিয়া বিদ্যুৎ সংযোগ কৰাই হয় সেই বিদ্যুৎ সংযোগ তেওঁলোকৰ হাতত আছে গতিকে সুৰংগটোৰ ভিতৰত যদিও ছানলাইট সূৰ্যৰশ্মি পাবগৈ নোৱাৰেগৈ কিন্তু ইলেক্ট্ৰিচিটি আছে গতিকে অন্ধকাৰৰ কোনো অৱকাশ নাই পোহৰ হৈ আছে সুৰংগটোৰ ভিতৰত আৰু গম পোৱা গৈছে তেওঁলোকে যিহেতু সঁহাৰি জনাইছে কথা বতৰা পাতিছে কিছু সময়ৰ পিছত বা কালিৰ ভিতৰত তেওঁলোকক মোবাইল ফোনো প্ৰেৰণ কৰা হ'ব ইণ্টাৰনেট সংযোগো আছে গতিকে মোবাইল ফোন যেতিয়া প্ৰেৰণ কৰা হ'ব তেওঁলোকক সময় অতিবাহিত কৰিবলৈ কিছু অৱকাশ তেওঁলোকে পাব আৰু তেওঁলোকৰ কাৰণে কিছু সহজ হৈ পৰিব সময় অতিবাহিত কৰাৰ দৃষ্টিৰে তেওঁলোকৰ গোটেই প্ৰক্ৰিয়াটো তেওঁলোকৰ কাৰণে বা আৱদ্ধ হৈ দিন পাৰ কৰা প্ৰক্ৰিয়াটো তেওঁলোকৰ কাৰণে সহজ হৈ পৰিব আৰু তেওঁলোকে জনাইছে তেওঁলোকে এক বিশেষ নিৰ্দিষ্ট স্থান শৌচ পেচাবৰ কাৰণে স্থিৰ কৰি লৈছে আৰু সেই স্থানকে সেই তেনেধৰণে তেওঁলোকে ব্যৱহাৰ কৰিছে গতিকে হাইজিনৰো কিছু সমস্যা হোৱা নাই আৰু খোৱা পানী ইতিমধ্যে সেই 6 ইঞ্চিৰ যিটো টানেল সেই টানেলে তেওঁলোকক খোৱা পানী প্ৰেৰণ কৰা হৈছে বুলি মই ইতিমধ্যে ক'লোৱেই খোৱা পানী তেওঁলোকক প্ৰেৰণ কৰা হৈছে পূৰ্বতেও মন কৰিব এইডাল ডাঙৰ পাইপ এইডাল পৰিকল্পিত পাইপ এইডাল সংস্থাপিত কৰিব পৰা হোৱা নাই এই পাইপডালৰ ব্যাস হৈছে এই পাইপডাল মন কৰিব এই পাইপডালৰ ব্যাস হৈছে অৰ্থাৎ চিল্কিয়াৰা যিটো প্ৰৱেশদ্বাৰ টানেলৰ প্ৰৱেশদ্বাৰৰ পৰা এডাল পাইপ সংযোগ কৰাৰ পৰিকল্পনা কৰা হৈছে এই ডাঙৰ পাইপডাল পৰিকল্পিত পাইপ আৰু যি এইখিনি আমি প্ৰতীকীস্বৰূপত দেখুৱাব বিচাৰিছোঁ এইখিনি হৈছে ধ্বংসস্তূপ পাহাৰ খহি চাৰিওপিনে পাহাৰ ওপৰত পাহাৰ এইপিনে পাহাৰ পিছফালেও পাহাৰ খহি পৰাৰ পিছত যিটো প্ৰৱেশদ্বাৰ চিল্কিয়াৰা ছাইডৰ যিটো প্ৰৱেশদ্বাৰ সেই প্ৰৱেশদ্বাৰটো বন্ধ হৈ গৈছিল এই প্ৰৱেশদ্বাৰটোতে এইসমূহ ধ্বংসস্তূপৰ ইপাৰৰ পৰা বাহিৰৰ পৰা খনন কাৰ্য আৰম্ভ পুনতে কৰা হৈছিল কিন্তু সেয়া সফল নহ'ল কাৰণ এই ধ্বংসস্তূপত যেতিয়াই খনন কাৰ্য কৰা হয় সন্মুখত ডাঙৰ বোল্ডাৰ আহি পৰে যি বোল্ডাৰত যেতিয়াই খনন কাৰ্য কৰা হয় বৰিং কৰা হয়
এক জুকাৰণি সৃষ্টি হয় আৰু সেই জুকাৰণি ফলত এই অংশটো খহি পৰাৰ সম্ভাৱনা আছে আৰু যদি হে অংশ খহি পৰে শ্রমিকসকলৰ মৃত্যু হ'ব ওদিকে সেই কাৰণে এই খনন কাৰ্য বন্ধ কৰি দিয়া হল এই এই ফালে দি খনন কাৰ্য কৰি 800 মিলিমিটাৰ ব্যাসৰ দুডাল পাইপ এডাল পাইপ সংযোগ কৰাৰ পৰিকল্পনা আছিল আৰু এই পাইপেদি সুসৰি সুসৰি শ্রমিকসকল বাহিৰে লৈ যোৱাৰ পৰিকল্পনা আছিল কিন্তু এই পৰিকল্পনা সফল নহল কাৰণ যথেষ্ট সংবেদনশীল ভূমিস্খলন দুবাৰকৈ হল এতিয়া এই ফালে দি যেতিয়া খনন কৰা হয় এই ফালে কিছু পাহাৰৰ মাটি যেহেতু থুনুকা পাহাৰ ইয়াং মাউণ্টেইন হিমালয় পাহাৰৰ মাটি আৰু খন নিৰ্মাণৰ নিৰ্মিত সামগ্ৰী খহি পৰে সেই কাৰণে এই খনন কাৰ্য বন্ধ কৰি দিয়া হল কালি কি কৰা হল কালি কৰা হল ইয়াত দুডাল পাইপ দেখিছে এই ডাল পাইপ পূৰ্বৰ পাইপডাল 4 ইঞ্চি পাইপডাল পূৰ্বতে মন কৰিব পূৰ্বতে যেতিয়া শুকান খাদ্যসমূহ প্ৰেৰণ কৰা হৈছিল কাজু বাদাম বা অন্যান্য বা পানী বা অক্সিজেন প্ৰেৰণ কৰা হৈছিল এই 4 ইঞ্চি পাইপডালে প্ৰেৰণ কৰা হৈছিল 4 ইঞ্চি পাইপডাল সংস্থাপিত কৰাৰ পিছত ইয়াত এইফালে খনন কাৰ্য চলি আছিল আৰু খনন কাৰ্য যেতিয়া চলি আছিল ওপৰৰ পৰা মই কৈছো এই খননৰ ফলত যি জুকাৰণি সৃষ্টি হল ওপৰৰ পৰা পাহাৰৰ হিল বালি ইত্যাদি পৰি গল পৰি যোৱাৰ ফলত এই পাইপডালত 4 ইঞ্চি পাইপডাল কিছু বেকা হৈ গল বেকা হোৱাৰ ফলত সামগ্ৰীবোৰ অনায়াসে পাৰ কৰিব নোৱাৰা হল তাৰ পৰিপ্ৰেক্ষিততে 6 ইঞ্চি ব্যাসৰ এই পাইপডাল সংস্থাপন কৰাৰ প্ৰয়োজনীয়তা আহি পৰিল আৰু এই পাইপডাল সন্মুখৰ ফালৰ যি ফালে ধ্বংসস্তূপ জমা হৈ আছে সেই ফালৰ পৰাই খনন কৰি সফলভাৱে এই পাইপডাল সংস্থাপিত কৰা হল প্ৰথমতে খনন কৰা হল আৰু এই পাইপডাল 23 মিটাৰ দীঘল অৰ্থাৎ সন্মুখৰ পৰা এটা কথা গম পোৱা হল সন্মুখৰ পৰা খনন কৰি শ্ৰমিকসকল পাবলৈ হলে 23 মিটাৰ খনন কৰিব লাগিব এটা এলাইনমেন্ট পোৱা গল কিন্তু মন কৰিব যেতিয়া এই পাইপডাল হৈছে মাত্ৰ 6 ইঞ্চি ব্যাসৰ পাইপ গতিকে যদিও এটা এলাইনমেন্ট পোৱা গল কিন্তু আমি নিশ্চিত ৰূপত ক'ব নোৱাৰো সেই খননৰ যদি ব্যাস আৰু বঢ়াব লগা হয় বা আৰু বেছিকৈ খনন কৰিবলগীয়া হয় সন্মুখত যে বাধা নাহিব সেইটো নিশ্চিতভাৱে কৰিব ক'ব নোৱাৰি যদিও কিন্তু প্ৰচেষ্টা চলাই থকা হৈছে খনন কৰিবলৈ খনন তিনিওফালৰ পৰা কৰিবলৈ প্ৰচেষ্টা চলোৱা হৈছে এইফালৰ পৰা খননত কিছু অসুবিধা আহে কাৰণ ধ্বংসস্তূপসমূহ আছে আৰু বোল্ডাৰ ইত্যাদিতে খননত বাধাৰ সৃষ্টি কৰে খনন কৰিব পৰা যাব বোল্ডাৰটো খনন কৰিব পৰা যাব কিন্তু তাত যিটো জোকাৰণি সৃষ্টি হ'ব সেই জোকাৰণিয়ে এই শ্ৰমিকসকলৰ কাৰণে বিপদ মাতি আনিব পাৰে গতিকে এতিয়া প্লেন বি অৰ্থাৎ প্লেন চি বুলি ক'ব লাগিব দুটা প্লেন ইতিমধ্যে বিফল হৈছে মন কৰিব ওপৰৰ পৰা খনন কাৰ্য আৰম্ভ কৰাৰ প্ৰচেষ্টা চলোৱা হৈছে এইফালৰ পৰা পাহাৰৰ এইফালৰ পৰা খনন কাৰ্য চলোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু পাহাৰৰ পিছফালৰ পৰা খনন কাৰ্য চলোৱাৰ ব্যৱস্থা কৰা হৈছে কেনেকৈ কৰা হৈছে পাঁচ দফীয়া একশ্যন প্লেনৰ কথা বিভিন্ন সময়ত কৈ থকা হৈছে মই দেখুৱাবলৈ চেষ্টা কৰিম এই এনিমেশ্যনটোৰ যোগেদি বা এই ছবিখনৰ যোগেদি ওপৰৰ পৰা খনন কাৰ্য মন কৰিব ওপৰৰ পৰা খনন কাৰ্য আমি প্ৰতীকী অৰ্থ দেখুৱাবলৈ চেষ্টা কৰিছোঁ ওপৰৰ পৰা খনন কাৰ্য কৰিব ক্ষমা কৰিব ওপৰৰ পৰা খনন কাৰ্য কৰিব এন এইচ আই ডি চি এল এ ওপৰৰ পৰা খনন কাৰ্য কৰিব অ' এন জি চি জড়িত হৈ পৰিব ইয়াত এন এইচ আই ডি চি এল হৈছে নেশ্যনেল হাইৱে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেড আৰু খনন কাৰ্য অগাৰ মেচিনেৰে কৰা হ'ব অগাৰ মেচিন কেনেকুৱা মেচিন কুণ্ডলী পকাই পকাই যিটো মেচিনৰ যোগেদি খনন কৰা হয় সেইটো হৈছে অগাৰ মেচিন মাৰ্কিন যুক্তৰাষ্ট্ৰ নিৰ্মিত অগাৰ মেচিন অনা হৈছে আৰু অগাৰ মেচিন আনিছে সুতলেজ জল বিদ্যুৎ নিগম নামৰ যিটো প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানৰ লোকসকলো জড়িত হৈছে তেওঁলোকৰ পৰা এই অগাৰ মেচিনটো অনা হৈছে আৰু ওপৰৰ পৰা খনন কাৰ্য কৰা হ'ব চোৱা হ'ব ওপৰৰ পৰাও খনন কৰি পাইপ স্থাপন কৰি অৰ্থাৎ সুৰংগ সংস্থাপন কৰি এইসকল লোকক ওপৰেদি ৰেস্কিউ কৰিব পৰা যায় নেকি আৰু ওপৰত যেতিয়া খনন কাৰ্য আৰম্ভ কৰাৰ আগতে আমি কিছু স্পেচ কিছু পৰিস্থিতিৰ কিছু স্থানৰ সৃষ্টি কৰিব লাগিব কাৰণ ওপৰত পাহাৰ সেই স্থান মুকলি কৰি দিছে পাহাৰ মুকলি কৰি সেই স্থানৰ সৃষ্টি কৰিছে বিয়াৰৈ ক্লিয়াৰ কৰি দিছে যাতে এই ডাঙৰ মেচিনবোৰ বৃহৎ আকাৰৰ মেচিন সেই মেচিনবোৰ সংস্থাপিত কৰিব পৰা যায় আৰু ওপৰৰ পৰা খনন কাৰ্য আৰম্ভ কৰিব পৰা যায় দুটা মেচিন ভাৰ্টিকেল ড্ৰিলিঙৰ কাৰণে দুটা মেচিন গুজৰাট আৰু উৰিষ্যাৰ পৰা ইতিমধ্যে আহি আছে মেচিনকেইটা উত্তৰাখণ্ডৰ উত্তৰাকাশী জিলা পাবগৈ যিহেতু বৃহৎ মেচিন সেই মেচিনবোৰ স্থানান্তৰ কৰিবলৈও বহু সময়ৰ প্ৰয়োজন হয় সেই মেচিনবোৰ আহি আছে সেই মেচিনেও ভাৰ্টিকেল যি ড্ৰিলিং সেই ড্ৰিলিং আৰম্ভ কৰিব সেই ভাৰ্টিকেল ড্ৰিলিং আৰম্ভ কৰিব সেয়া হৈছে ওপৰৰ পৰা খনন কাৰ্য আৰু ওপৰৰ পৰা দুই ধৰণে খনন কাৰ্য কৰা হ'ব একটো মই ক'লোৱেই যি খনন কাৰ্য বৰ্তমানে আৰম্ভ হ'ব এক টানেল সংস্থাপনৰ কাৰণে যদিহে অৱকাশ আছে আৰু মাইক্ৰ' টানেল এটা সৃষ্টি কৰিবলৈও খনন কাৰ্য ওপৰৰ পৰা কৰা হ'ব মই যদি এনিমেশ্যনটো প্লে কৰি দিওঁ
কিছু উপরপ্রাও মাইক্রো টানেলটা সংস্থাপিত করিবলে খনন কার্য করা হবো মাইক্রো টানেলর সংস্থাপনের উদ্দেশ্যটো হইছে উপরত চাওক আপোনালোকে উপরত আমি কারসিন দেখুৱাই প্রতিকি অর্থৰ গুটে বিষয়টো বুজাব বিচাৰিছো উপরপ্রা যদি খনন কার্য উপরপ্রা যদি খনন কার্য এই খনন কার্যটো হোৱাৰ লগতে মাইক্রো টানেলটো সংস্থাপিত করার চেষ্টা করা হবো খনন করি বোরিং করি মাইক্রো টানেলটো কাম হবো গবেষণা করা অধ্যয়ন করা ভিতরত কেনেকুৱা পরিস্থিতি বা ডাঙৰ এটা টানেল সংস্থাপনের অবকাশ আছেনে সেইখিনি চাবৰ কাৰণে মাইক্রো টানেলটা মূল খনন কার্য আরম্ভ করব আর সেই খনন আরম্ভ করব RVNL অর্থাৎ রেল বিকাশ নিগম লিমিটেড আর মেশিন নাসিক আর দিল্লির প্রায় ইতিমধ্যে স্থানান্তর করা হয়েছে মানে পুনের কোথাও ডাঙর মেশিন স্থানান্তর করবলে সময় লাগে আর তার সমান্তরাল বোরিং করারও চেষ্টা করা হয়েছে বোরিং ONGC-এ করব বোরিংয়ের কারণে US-ত নির্মিত মার্কিন যুক্তরাষ্ট্র নির্মিত মুম্বাই মেশিন মুম্বাই আর গাজিয়াবাদেরপর সেই মেশিনব গই আছে মানে যদি ভিডিওটা পুনের রখাই দিও ভিডিওটো পুনৰ ৰখাই মই আনটো ফালে আপোনালোকে দেখিছে আনটো ফালে কিছু পাহাৰৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আনটো ফালেও ৰাস্তা নিৰ্মাণ হৈ আছে কিন্তু আনটো ইটো ফালৰ পৰা পিছফালৰ পৰা চিলকেৰা নহয় বাৰকটৰ ফালৰ পৰা খননৰ প্ৰয়াস কৰা হৈছে সেইটো হৈছে শেষৰটো উপায় সেইফালেদি এই শ্ৰমিকসকলক পাবলৈ খনন করব লাগিব প্রায় আধা কিলোমিটার খনন করব লাগিব আর সেই খননের কামও আরম্ভ হয়েছে অর্থাৎ বারকটর ফলের পর খননের কাম আরম্ভ হয়েছে বারকটর ফলের পর খননের কাম আরম্ভ করেছে তেহরি হাইড্রো পাওয়ার কর্পোরেশনে তেহরি হাইড্রো পাওয়ার কর্পোরেশন আপনার সকলে জানে একটা ডাঙর প্রতিষ্ঠান তেহরি ডেম নির্মাণ করেছিল কিন্তু খনন কার্য প্রতিদিনে 12 মিটার মানে করব পারিব তাতক অবকাশ নাই হিমালয়ের সেই ঠুনুকা পাহাড় ইয়াং মাউন্টেন তাতক যদি তৎপরতার খনন করা হয় তেতিয়া এই শ্রমিক সকলের কারণে বিপদ নামি আহিব পারে আর যদিহে তেওঁলোকে 12 মিটার প্রতিদিনে খনন করে তেতিয়া 480 মিটার খনন করবলৈ তেওঁলোকক প্রয়োজন হব প্রায় 30 দিনের গতি 1901 এটাও বিরাজ করেছে প্রিয় দর্শক এই এনিমেশনের যোগেদি মই বুঝাবলৈ চেষ্টা করল কিদরে আগবাড়িছে সমগ্র কার্য আর সন্মুখের ফলের পর একটা এপ্রোচ রোডও নির্মাণ করার চেষ্টা করা হয়েছে গতি সকলখিনি নির্ভর করব যদি সকল ঠিকই থাকে যায় শ্রমিক সকল ওলাই আহাত সক্ষম হব কিন্তু শ্রমিক সকল এতিয়ালৈকে ঠিকই থাকে আছে তেওঁলোকক যি সমূহ প্রয়োজনীয় সামগ্রী সেই সমূহের যোগান ধরা হয়েছে আর তেওঁলোকে খাদ্য পায় আছে তেওঁলোকক ভিতর থাকবলে পর্যাপ্ত জায়গা আছে খোজকাড়িবলে জায়গা আছে ইলেকট্রিসিটি আছে কিছুদিনের পিছত আজিকালির ভিতর মোবাইল ফোন দিয়া হব গতি থাকিব পারিব এই মুহূর্তত প্রয়োজন মনোবল মনোবল বহাল রাখবলে পরামর্শ দিছে সাইকেট্রিস্টে বাহিরপরা সংযোগ যেহেতু স্থাপন হয়েছে সাইকেট্রিস্টে মনোরোগ বিশেষজ্ঞ কাউন্সেলিং দি আছে পরামর্শ দিয়া হয়েছে যোগা করবলে যোগাসন করবলে পরামর্শ দিয়া হয়েছে খোজকাড়িবলে কারণ দীঘল বৃহাত বিরাট ডাঙর স্পেস টানেলটো মানে কৈছোঁ 2-3 কিলোমিটার অনায়াসে খোজকাড়িব পাৰিব খোজকঢ়াৰ পরামর্শ দিয়া হয়েছে ইজনে আনজনের কথা পাতি থাকার পরামর্শ দিয়া হয়েছে তার এজন নেগি উপাধির এজন আবদ্ধ শ্রমিক এনে ধরনের পরিস্থিতির পূর্বতেও সম্মুখীন হয়েছিল গতি অভিজ্ঞতা আছে দলটোর নেতৃত্ব দিবলে আহ্বান জানানো হয়েছে নেতৃত্ব দি সকল লোকের সঙ্গে কথা বতরা পাতি ইজনে আনজনের সঙ্গে কথা বতরা পাতি যাতে সময় অতিবাহিত করব পারে সেই ধরনের সেই সমূহ পরামর্শ আগবাইছে মানে কলোয়ে প্রধানমন্ত্রী যোগাযোগত আছে পুষ্কর সিং ধামীর সহ যা প্রতিষ্ঠান গোটাই খনন কার্য জড়িত হয়ে পড়েছে সেইকটার কথা কলোয়ে সকলে আশা করেছে যাতে সোনকালে ওলাই হোক সোনকালে উদ্ধার হোক বিগত সময় আমি দেখি থাইল্যান্ডত 2018 সনের জুলাই মাহত 12 জন 11 বছরের পর 16 বছরীয় সি ছাত্র ছাত্রী একটা গুহাত আবদ্ধ হয়ে পড়েছিল আর 15 দিন আবদ্ধ হয়ে আসে প্রতিগীকে জীবিত রূপত রেস্কিউ বাহিরে উলিয়াই আনবা হয়েছিল সক্ষম হয়েছিল যিসমূহ প্রতিষ্ঠান এই উদ্ধার কার্য নিয়োজিত হয়ে আছে যিজন ব্যক্তিয়ে থাইল্যান্ডত সেই গুহাত আবদ্ধ হয়ে পড়া 12 জন শিশু আর কিশোরক উদ্ধার করে আনিছিল শিক্ষার্থীক উদ্ধার করে আনিছিল আর্নল্ড ডিক্স এই উদ্ধার অভিযানট জড়িত হয়ে পড়েছে বিভিন্ন পরামর্শ আগবাড়িছে এজন টানেল বিশেষজ্ঞ বিভিন্ন তেনে ধরনের উদ্ধার কার্যর সঙ্গে জড়িত হয়ে আছে সমান্তরালক সুরঙ্গ নির্মাণের ক্ষেত্রত জড়িত হয়ে আছে গতি নিয়োজিত করা হয়েছে আর আশা করা হয়েছে সোনকালে যাতে ওলাই আহে এটা তৃতীয় প্রশ্নটো কারণ কি কিয় হবলে পালে হিমালয় হয়েছে একটা রহস্যময় পর্বত রহস্যময় রিজন পৃথিবীর তলর দুখন প্লেটর সংঘর্ষর ফলত হিমালয়ের সৃষ্টি হল আর এই সংঘর্ষ ফল সংঘর্ষবর কারণে
হিমালয়ত কিছুমান ক্রেক্স আমি পরিলক্ষিত কৰো বিহাল হিমালয় মেঘালয়ৰ পৰা আৰম্ভ হৈ পাকিস্তান অকুপাইড কাশ্মীৰত কি হৈছে গতিকে যি কোনো ধৰণৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰাৰ আগতে জিওলজিষ্টৰ পৰামৰ্শ লোৱা বা বিতংভাৱে হিমালয়ৰ হিমালয়ান জিওলজি হিমালয়ান জিওলজি অধ্যয়ন কৰাৰ অৱকাশ থাকে আৰু অৱকাশ অধ্যয়ন কৰি ল'ব লাগে তাৰ পিছতে প্ৰকল্প আৰম্ভ কৰিব লাগে বুলি বিভিন্ন বিশেষজ্ঞয়ে কৰিছে কাৰণ হিমালয় এনে এক ৰিজন এনে এক অঞ্চল বা এনে এক পাহাৰ জি পাহাৰত প্ৰতি 10 মিটাৰৰ মুৰে মুৰে জি চৰিত্ৰ পাহাৰৰ সেই চৰিত্ৰ পৰিৱৰ্তন হয় তাৰ সমান্তৰালকৈ কৰবাত পানী আছে কৰবাত ক্রেক্স আছে বা কৰবাত অন্য ধৰণৰ চৰিত্ৰ হিমালয় প্ৰদৰ্শন কৰে জিওলজিষ্টৰ ভাষাত হিমালয় এক মিষ্টেৰিয়াস মাউণ্টেইন প্ৰতি 10 মিটাৰৰ মুৰে মুৰে হিমালয় চৰিত্ৰ পৰিৱৰ্তন হয় গতিকে উদ্ধাৰ কাৰ্য চলাই উদ্ধাৰ কাৰ্যৰ অভিযান চলি থকাৰ সময়তো সেই স্থানৰ অধ্যয়ন কৰাটো খুবেই প্ৰয়োজন পানীৰ সোর্স কোট আছে পানীৰ সুত কোনফালে দি বৈছে এজন বিশেষজ্ঞয়ে কৈছে টানেলৰ ভিতৰত নেচাৰেল ওয়াটাৰ সোর্স আছে গতিকে যদি নেচাৰেল ওয়াটাৰ সোর্স আছে সেই ওয়াটাৰ সোর্সে খনন কাৰ্যত বিপদ মাটি আনিব নেকি এনেবোৰ প্ৰশ্ন কিন্তু জিওলজিষ্টে এনেবোৰ প্ৰশ্ন উত্থাপন কৰিছে দুটা দুই ধৰণৰ অধ্যয়ন কৰিব লাগিব এনে ধৰণৰ ডাঙৰ প্ৰকল্প নিৰ্মাণ কৰাৰ পূৰ্বে পুংখানুপুংখকৈ হিমালয়ান ৰিজনৰ জিওলজি ষ্টাডি কৰিব লাগিব প্ৰথম কথা আৰু দ্বিতীয় কথা উদ্ধাৰ অভিযান চলাই থকাৰ সময়তো প্ৰতিটো মুহূৰ্ততে প্ৰতিটো স্থানৰ প্ৰতিটো স্পটৰ জিওলজিকেল সার্ভে কৰাটো খুবেই প্ৰয়োজন তেতিয়াহে এই উদ্ধাৰ অভিযান সফল হ'ব আৰু কেৱল কন্ট্ৰেক্টৰ বা শ্ৰমিকৰ হাতত সকলো দায়িত্ব এৰি দিলে কিন্তু আমি হিমালয়ৰ উন্নয়ন কৰিব নোৱাৰিম চীনে যিহেতু হিমালয়ৰ বুকু ভেদি ৰেল লাইন বা বাছ ৰেল লাইন বা অন্যান্য উন্নয়নৰ কাম কৰিছে ভাৰতবৰ্ষই কৰাৰ প্ৰয়োজনীয়তা আছে কিন্তু সম্পূৰ্ণ ৰূপত ভাৰতবৰ্ষৰ ফালৰ হিমালয়ান হিমালয় পৰ্বত অধ্যয়ন কৰি গভীৰভাৱে অধ্যয়ন কৰি এই প্ৰকল্পবোৰৰ কামত আমি আগবঢ়াটো ভাল বুলি বিশেষজ্ঞসকলে মন্তব্য দিয়ে এই বাতৰি শিৰোনাম দখল কৰিছে যোৱা 10 দিন ধৰি আৰু সেইকাৰণে এই বাতৰি কিছু বিশ্লেষণ কৰা অৱকাশ পালোঁ মন্তব্য কৰি থাকিব আপোনালোকৰ কিবা মন্তব্য থাকিলে বা আমাৰ সৈতে সংযুক্ত হ'ব বিচাৰিলে ইউটিউবৰ যোগেদি ইউটিউব হেণ্ডেল বা ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ